হেল্ল' এভৰিৱান আপোনালোক আটাইকে আন্তৰিক স্বাগতম জনাইছোঁ মোৰ আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ত আজিৰ ভিডিঅ'টো আপোনালোকক দিব আহিছোঁ এটা গুৰুত্বপূৰ্ণ জাননী আৰু এই জাননীখন আহিছে ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যনৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ জাননীখনত কি কি বিষয়বস্তু আছে আজিৰ এই ভিডিঅ'টোৰ যোগেদি আলোচনা কৰা হ'ব ভিডিঅ'টোত যদি আপোনালোকৰ বাবে লাগতিয়াল ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিব পাৰিছোঁ তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব নমস্কাৰ মই ৰূপম কৃষণ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল অংকুৰণ লাইভ গভমেণ্ট অৱ আছাম ডাইৰেক্টৰ অফ এলিমেণ্টেৰী ইডুকেশ্যন আছাম কাহিলীপাৰা গুৱাহাটী নাইনটিন আৰু এই ন'টিফিকেশ্যনখন প্ৰকাশ পাইছে ফ'ৰ ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভ জাননী মুখ্যমন্ত্ৰীৰ বিশেষ বৃত্তি আঁচনি টু থাউজেণ্ড এইট্টিনৰ অধীনত প্ৰদান কৰা টার্ম ডিপজিট ৰিচিপ্ট ফিক্স ডিপ'জিটসমূহ দুহেজাৰ পঁচিছ বৰ্ষৰ আগষ্ট ছেপ্টেম্বৰ মাহত মিচিঅৰ হৈছে এইচ ডি এফ চি বেংকৰ গুৱাহাটীৰ খানাপাৰা শাখাৰ লগতে হোৱা আলোচনা মৰ্মে তলত দিয়া ব্যৱস্থাসমূহ গ্ৰহণ কৰা হৈছে ছ' ব্যৱস্থাসমূহৰ ভিতৰত প্ৰথম ব্যৱস্থাটো হৈছে অসমৰ সকলো জিলাৰ এইচ ডি এফ চি বেংকৰ শাখাসমূহত স্কলাৰশ্বিপৰ শিক্ষাৰ্থীসকলৰ পৰা টার্ম ডিপ'জিট ৰিচিপ্ট ফিক্স ডিপ'জিটসমূহ গ্ৰহণ কৰা হ'ব আৰু শিক্ষাৰ্থী বেংকৰ একাউণ্টত সম্পূৰ্ণ টকা জমা কৰাৰ ব্যৱস্থা এইচ ডি এফ চি বেংকৰ ফালৰ পৰা কৰা হৈছে শিক্ষাৰ্থীসকলে নিজৰ নিজৰ জিলাত থকা এইচ ডি এফ চি বেংকৰ শাখালৈ গৈ টাৰ্ম ডিপ'জিট ৰিচিপ্ট ফিক্স ডিপ'জিটসমূহ অহা ফিফটিন ছেপ্টেম্বৰ তাৰিখৰ পৰা জমা কৰিবলৈ অনুৰোধ জনোৱা হ'ল চ' স্কলাৰশ্বিপৰ শিক্ষাৰ্থীসকলে তেওঁলোকৰ টাৰ্ম ডিপ'জিট ৰিচিপ্ট আৰু ফিক্স ডিপ'জিটসমূহ গ্ৰহণ কৰিব প্ৰতিখন জিলাত থকা এইচ ডি এফ চি বেংকৰ শাখাসমূহে আৰু এই টাৰ্ম ডিপজিট ৰিচিপ্টসমূহ শিক্ষাৰ্থীসকলে নিজৰ নিজৰ জিলাৰ এইচ ডি এফ চিৰ শাখাসমূহত গৈ অহা পোন্ধৰ ছেপ্টেম্বৰ তাৰিখৰ ভিতৰত জমা দিব লাগিব দ্বিতীয় ব্যৱস্থাটোৰ ভিতৰত ৰখা হৈছে শিক্ষাৰ্থী অথবা অভিভাৱকসকলে তলত দিয়া চব প্ৰত্যাহিত নটিসমূহ নিজৰ নিজৰ জিলাৰ এইচ ডি এফ চি বেংকৰ শাখাসমূহত জমা দিব লাগিব ডকুমেণ্টসমূহৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলে প্ৰথম ডকুমেণ্টখন জমা দিব লাগিব টার্ম ডিপ'জিট ৰিচিপ্ট ফিক্স ডিপ'জিট এইখন ডকুমেণ্ট এইচ ডি এফ চি বেংকত ছাত্ৰ ছাত্ৰীসকলে নিজৰ নিজৰ জিলাৰ বেংক শাখাসমূহত জমা দিব লাগিব দুই নম্বৰ হৈছে ছাত্ৰ ছাত্ৰীসকলৰ বেংক একাউণ্টত থকা মোবাইল নংটো জমা দিব লাগিব যদিহে ছাত্ৰ ছাত্ৰীগৰাকী নাবালক হয় এনে ক্ষেত্ৰত অভিভাৱকৰ মোবাইল নংটো জমা দিব লাগিব তিনি নম্বৰত হৈছে ছাত্ৰ ছাত্ৰীসকলে তলত উল্লেখ কৰা নথিসমূহৰ কে ৱাই চিখন জমা দিব লাগিব যদিহে ছাত্ৰ ছাত্ৰীগৰাকী নাবালক হয় তেনে ক্ষেত্ৰত অভিভাৱকৰ কে ৱাই চিখন জমা দিব লাগিব আৰু কে ৱাই চিৰ ভিতৰত প্ৰথম কে ৱাই চি থাকিব আধাৰ কাৰ্ড ই কাৰ্ড অ' টি পি যুক্ত আধাৰ পি ভি চি কাৰ্ড নেক্সটখন থাকিব পাছপ'ৰ্ট নেক্সট থাকিব স্থায়ী ড্ৰাইভিং লাইচেন্স নেক্সট থাকিব ভোটাৰ কাৰ্ড আৰু নেক্সট থাকিব জবকাৰ্ড আৰু নেক্সট থাকিব নেশ্যনেল পপুলেশ্যন ৰেজিষ্ট্ৰেশ্যনত প্ৰকাশ পোৱা তালিকাখন আৰু এই ডকুমেণ্টবোৰ ছাত্ৰ ছাত্ৰীসকলে নিজৰ নিজৰ জিলাত গৈ এইচ ডি এফ চিৰ শাখাত তেওঁলোকে জমা দিব লাগিব ব্যৱস্থাৰ চাৰিৰ ভিতৰত থাকিব ছাত্ৰ ছাত্ৰীসকলৰ ক বেংক পাছবুকৰ প্রথম বিস্তাৰ প্ৰতিলিভিখন জমা দিব লাগিব আৰু বেংক একাউণ্ট নং বেংকৰ নাম বেংকৰ আই এফ চি ক'ড জমা দি তেওঁলোকে দিব লাগিব ছাত্ৰ ছাত্ৰীগৰাকী যদি নাবালক হ'লে তেতিয়াহ'লে অভিভাৱকজনৰ নথি পত্ৰ জমা দিব লাগিব ব্যৱস্থা পাছৰ ভিতৰত ৰখা হৈছে ছাত্ৰ ছাত্ৰীসকলে নিজৰ নিজৰ জিলাত থকা জিলা প্ৰাথমিক শিক্ষা বিষয়াসকলৰ পৰা নিৰ্দিষ্ট এপ্লিকেশ্যন ফৰ্মেটখন সংগ্ৰহ কৰি নিজৰ নিজৰ জিলাত থকা এইচ ডি এফ চি বেংকৰ শাখালৈ গৈ ওপৰত উল্লেখিত নথিসমূহৰ সৈতে টাৰ্ম ডিপ'জিট ৰেচিপি ফিক্স ডিপ'জিটখন জমা দিব লাগিব ব্যৱস্থা চোৱাৰ ভিতৰত ৰখা হৈছে যিসকল স্কলাৰশ্বিপৰ ছাত্ৰ ছাত্ৰীয়ে টাৰ্ম ডিপ'জিট ৰেচিপ ফিক্স ডিপ'জিটখন এই পৰ্যন্ত পোৱা নাই বা তেওঁলোকৰ টাৰ্ম ডিপ'জিট ৰেচিপ ফিক্স ডিপ'জিটখন সংগঠনৰ প্ৰয়োজন আছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে নিজৰ বিদ্যালয়ৰ প্ৰধান শিক্ষক বা নিজৰ নিজৰ জিলাত থকা জিলা প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয় গৈ উপযুক্ত নথি পত্ৰৰ সৈতে নিজৰ বেংক একাউণ্টৰ ডিটেইলছ জমা দিব লাগিব আজিৰ এই ভিডিঅ'টোৰ যোগেদি মুখ্যমন্ত্ৰী বিশেষ বৃত্তি আঁচনি টু থাউজেণ্ড এইটিনৰ অধীনত প্ৰদান কৰা টাৰ্ম ডিপজিট ৰিচিপ্ট ফিক্স ডিপ'জিটত স্কলাৰশ্বিপৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ডাইৰেক্টৰ অফ এলিমেণ্টৰী এডুকেশ্যনৰ ফালৰ পৰা কি কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু এই টাৰ্ম ডিপজিটৰ বাবে কি কি ডকুমেণ্ট জমা দিব লাগিব সকলোবোৰ ইম্পৰ্টেণ্ট পইণ্ট আজিৰ এই ভিডিঅ'ৰ যোগেদি কভাৰ কৰিবলৈ চেষ্টা কৰিছোঁ যদি ছাত্ৰ ছাত্ৰীসকলৰ এই জাননীখনৰ ওপৰত কোনো ধৰণৰ কনফিউজন অথবা ডাউট থাকে তেতিয়াহ'লে কমেণ্ট কৰিব পাৰিব ছ' আজিলৈ ধন্যবাদ